Hello student, this is Pranjal sir, director of Daswani classes. NEET exam ahi ase bahut student ra jibonor hopun ejon hu chikitsok hua samajor hoy dekhor hoy raijor hoy kiba ata bhal kam korar to he hopun pura korar prothom khoj hisabe 17 july 2022 duta bojor pura 5ta 20r bitorot he exam tu amar hobo to he exam or related ma kisuman kotha tumalokor logot share koribo goy aso এক নম্বৰ কথাটো হ'ল যে আমি আজি লৈকে মেট্ৰিক হাই সেকেন্ডৰী যিমান এক্সাম এপিয়ার কৰিছো সেই এক্সামবোৰ আমি হার্ডলি ঘৰৰ পৰা এক্সাম সেন্টাৰৰ মাজত 30 40 মিনিট এটা ডিফাৰেন্স আমি এজ এ হোল জৰ্ণি ট্ৰেভেল কৰিব লাগে কিন্তু NEET এক্সাম বেছিভাগ ষ্টুডেণ্টৰে গুৱাহাটীত পৰিছে আদৰৱাইজ তেজপুৰ পৰিছে গতিকে মই সকলোকে এটিও প্ৰিফাৰ কৰিম আগদিনাই তোমালোক গুচি যোৱা হোটেলত থাকা সেন্টাৰ ভিজিট কৰা ভিজিট কৰি নেক্সট ডে এক্সামিনেশ্যন টাইমৰ দুঘণ্টাৰ আগত ওলাই আহা ঠিক আছে কাৰণটো কি 5-6 ঘণ্টা ঠিক আছে তুমি জার্নি 3 ঘন্টা সময় কনসিডার নকৰিবা তুমি 3 ঘন্টা সময় জার্নি কৰিবা দেন তুমি গৈ সেন্টাৰৰ সমূহ 1.5 ঘন্টা সময় ৰখি থাকিবা তাৰ পিছতহে তুমি এক্সাম এপিয়ার কৰিবা তো আজি লৈকে তোমালোকে তেনেকুৱা এটা লেবাৰ কৰা নাই এক্সামৰ দিনা গতিকে মই বারে বারে কম যদি পাৰা আগদিনাই তোমালোকে সেন্টাৰ ভিজিট কৰা আৰু হোটেলত তাতে থাকি দিয়া দুই নম্বৰতে মই কম যেহেতু গৰমটো বহুত পৰিছে ঠিক আছে সেই 3 ঘণ্টা তুমি যদি কমফৰ্ট থাকিব নোৱাৰা তোমাৰ বহুতখিনি অসুবিধা হ'ব গতিকে মই বারে বারে কম যিমান পৰা লাইট ড্ৰেছ কটনৰ ড্ৰেছ পিন্ধিবলৈ চাবা আৰু ছেকেণ্ড টাইম চেণ্ডেলছ ইনোটো নিউ চেণ্ডেলছে ইছ্যু কৰিছে চেণ্ডেলছ আৰু যিমান পৰা ফুড হেবিটটো এটা সপ্তাহ যিমান পৰা ঠাণ্ডা পানী এইবোৰৰ পৰা এভইড কৰা গতিকে এভইড কৰোঁতে সেই এক্সামৰ দিনটোলৈকে তুমি যাতে সুস্থ হৈ থাকিব পাৰা তাৰপিছত মই নেক্সট আহিম পঢ়াৰ আজি সোমবাৰ হ'লে নেক্সট ছানডে পৰীক্ষা এই ছদিনত তুমি নতুন টপিক নতুন চেপ্টাৰ্ছ নতুন কিবা পঢ়ি তুমি একো কৰিব নোৱাৰা গতিকে তুমি যিখিনি আগত পঢ়িলা ইয়াতে সমাপ্ত কৰা ইয়াতে এণ্ড কৰা কৰিয়ে 6টা দিন ডেইলি মিনিমাম এখনকৈ NEET প্ৰেক্টিছ পেপাৰ কৰিবলৈ চোৱা আৰু প্ৰেক্টিছ পেপাৰটো সদায় 2টা বজাৰ পৰা 5টা 20 এই টাইমটো ফিক্স কৰি লোৱা লৈ পেলাই NEET পেপাৰটো ডেইলি প্ৰেক্টিছ কৰা ডেইলি এখন এখন পেপাৰ কৰা কৰাৰ পিছত 5:30 তুমি পেপাৰ অফ কৰি দিয়া অফ কৰি দি অকণমান ৰেষ্ট লোৱা লৈ 7টা বজাত আনচাৰ কিখিনি মেটছ কৰোৱা তাৰপিছত কিনো আনচাৰ কি মেটছ কৰাৰ পিছত কিনো ভুল কৰিলা সেই কুৱেশ্যনছবিলাকৰ অপশ্যনছবিলাক চোৱা তাৰ চলিউশ্যনবোৰ চোৱা তোমাৰ এটা দিন তেনেকৈ গুচি যাব যদি পাৰা 2টা ছেশ্যনত কৰিবলৈ চোৱা এটা মৰ্ণিং কৰা এটা ইভিনিং কৰা ঠিক আছে যিমান পাৰা পেপাৰ প্ৰেক্টিছ কৰা কাৰণ এখন NEET পেপাৰ প্ৰেক্টিছ কৰা মানে তুমি গোটেই কোৰ্চটো তোমাৰ প্ৰেক্টিছ হৈ যাব গতিকে যিমান পাৰা পেপাৰ প্ৰেক্টিছ কৰিবলৈ চোৱা ডেইলি কৰিবলৈ চোৱা ঠিক আছে তাৰপিছত আৰু এটা পইণ্ট মই ক'ম যে তুমি যেতিয়া ঘৰত পেপাৰ প্ৰেক্টিছ কৰিবা ঠিক আছে তুমি 2টা বজাৰ পৰা 5টা 20ৰ তুমি যে পেপাৰ প্ৰেক্টিছ কৰিবা সেই টাইমটোত মাজে মাজে তুমি পাৰিলে এঘণ্টাৰ কাৰণে ফেন অফ কৰি দিয়া ঠিক আছে এঘণ্টাৰ কাৰণে ফেনটো অফ কৰি পেলাই এক্সামটো দিয়া তো তুমি গৰমটোৰ লগত অকণমান যুঁজা কাৰণ তোমাৰ যিটো এক্সাম চেণ্টাৰ হ'ব সেই এক্সাম চেণ্টাৰটো এচি ক্লাছৰুম ডেফিনেটলি নহয় ঠিক আছে গতিকে যদি কেনেবাকৈ লাইট গ'ল যদি সেইটো সেইখন চেণ্টাৰত যদি জেনেৰেটৰ ব্যৱস্থাও নাই তুমি তেনেহ'লে 37 ডিগ্ৰী 40 ডিগ্ৰী গৰমত তুমি পৰীক্ষা দিব লাগিব গতিকে সেই কথাটো তুমি আগতীয়াকৈ নিজৰ এটা মাইণ্ডত ৰাখি অকণমান সেই প্ৰেক্টিছটো তুমি কৰি থাকিবলৈ লোৱা ঠিক আছে তাৰপিছত মই আহোঁ পেপাৰৰ টাইম ডিষ্ট্ৰিবিউশ্যন মেক্সিমাম ষ্টুডেণ্টে আমি ইয়াত টেষ্ট ছিৰিজ পাতোঁতে দেখি থাকোঁ যে সকলো ষ্টুডেণ্টে প্ৰথমে বায়'লজি পেপাৰটো উলিয়াই লয় কিন্তু ফাইনেলিগৈ টোটেল মাৰ্ক 350 আটকি যায় গতিকে মই বাৰে বাৰে ক'ম যেতিয়া মোৰামুৰি টাইমত গৈ আমি ফিজিক্স কেতিয়াও ছল্ভ কৰিব নোৱাৰোঁ গতিকে মই এইটোৱে ক'ম যে তুমি ফাৰ্ষ্ট টাইম ফাৰ্ষ্ট 60 মিনিট এণ্ড 80 মিনিটত পেপাৰটো ডিষ্ট্ৰিবিউট কৰি লোৱা ফাৰ্ষ্ট 60 মিনিটত তুমি ফিজিক্স ষ্টাৰ্ট শেষ কৰা ছেকেণ্ড 60 মিনিট কেমেষ্ট্ৰি টাৰ্গেট লোৱা লাষ্ট 80 মিনিট তুমি বটানি প্লাছ জুৱলজি টাৰ্গেট লোৱা ঠিক আছে আৰু কুৱেশ্যন লওঁতে কুৱেশ্যন পঢ়োঁতে তুমি চেপ্টাৰটো লগে লগে গমেই পাইছা কোনটো চেপ্টাৰৰ কুৱেশ্যন টপিকৰ কুৱেশ্যন সেই টপিকটো তোমাৰ যদি ষ্ট্ৰং পইণ্ট বা কনফিডেণ্ট নাই তুমি কুৱেশ্যনটো স্কিপ কৰি দিয়া কাৰণ কুৱেশ্যনটো তুমি এনেই পঢ়ি পেলাই 2 মিনিট সময় নষ্ট কৰাতকৈ কুৱেশ্যনটো স্কিপ কৰা নেক্সট কুৱেশ্যনটো ট্ৰাই কৰা ঠিক আছে সেইকাৰণে 60+ 60+ 80 মিনিট এই টাৰ্গেটটো ফুলফিল এই টাৰ্গেটটো লৈ পেলাই তুমি এক্সামটো এপিয়াৰ কৰা তাৰপিছত দেখা পাওঁ বহুত ষ্টুডেণ্টে কি কৰে প্ৰথমে পেপাৰবোৰ ছল্ভ কৰি লয় লাষ্টত গৈ পেলাই বোলে মই লাষ্টত ডাৰ্কেন কৰিম ঠিক আছে কিন্তু তেনেকুৱা নকৰি পেলাই কুৱেশ্যনটো ছল্ভ কৰাৰ লগে লগে কুৱেশ্যনটোৰ অ' এম আৰ চিটত ডাৰ্কেন কৰি কৰি যোৱা কাৰণটো কি হ'ব লাষ্টত খৰখেদাকৈ ডাৰ্কেন কৰোঁতে বোলে 135ৰ এ হয় ঠিক আছে তুমি ঘপককৈ গৈ এ মাৰিলা কিন্তু 136ত ডাৰ্কেন কৰি দিলা
তেনেকুৱা এটা ইস্যুজ হয় বহুত ষ্টুডেণ্টৰ, বহুতৰ লাষ্টত ডাৰ্কেন কৰিবলৈ সময় নহয়, এক্সামিনাৰে এজ এ হ'ল ওৱেমাৰশ্বিট লৈ গুচি যায়। সেইকাৰণে প্ৰথমৰ পৰাই যিমান পাৰা কুৱেশ্যনছ কৰি যোৱা, লগে লগে ওৱেমাৰশ্বিটত ডাৰ্কেন কৰি কৰি যাবা, ঠিক আছে? এই কামকেইটা তোমালোকে কৰিবা। লাষ্টত এজ এ হ'ল এটাই ক'ম যে লাক ফেক্টৰ এটাও আছে, গতিকে এক্সাম দিয়াৰ আগদিনা বা এক্সাম দিয়াৰ দিনা মা দেউতাৰ আশীৰ্বাদ ল'বা, ভগৱানক প্ৰে কৰি পেলাই এক্সাম হললৈ যাবা, আৰু যাতে এক্সামটো ভাল হয় তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিবা, ঠিক আছে? আৰু শেষত আমি এইটোও ক'ম, তোমালোক অকল আমাৰেই ষ্টুডেণ্ট নহয়, নগাঁও তথা অসম তথা ভাৰতৰ এটা সম্পদ। আৰু তোমালোক যদি সফল হোৱা, গোটেই অসমখনেই হওক বা ভাৰতবৰ্ষখনেই হওক, কিছু কিছু ক্ষেত্ৰত হ'লেও তোমালোকৰ ছাৰ্ভিচৰ থ্ৰুদি আগুৱাই যাব। গতিকে আমি আশা কৰিম তোমালোকৰ পৰীক্ষা ভাল হওক, তোমালোক ছাকচেছ হোৱা, তথা নগাঁও তথা অসমৰ নাম ভাৰতৰ বিষয়ত তোমালোকে যাতে উজ্বলাব পাৰা, ঠিক আছে? তো এইখিনিয়ে মই অকণমান নীট ৰিলেটেড, নীট পৰীক্ষাৰ দিনা তোমালোকে এই এটা সপ্তাহ কি কি কৰিবা মই অকণমান তোমালোকক এই ভিডিঅ'টোৰ থ্ৰুদিয়ে ক'লোঁ। গতিকে আশা কৰিম সকলোৰে যাতে পৰীক্ষা ভাল হয় আৰু সকলোৱে এজন এজন সুচিকিৎসক হৈ মানৱ জাতিৰ সেৱা কৰিব যাতে পাৰা। থেংক ইউ।